শুনজনী, এই ভাড়াঘৰ বিচৰাটো ইমান সহজ নহয়, আৰু যি যি কোৱালিফিকেশ্যনছ লাগে তোৰ একো নাই, অলপ চিট কৰিবই লাগিব ৰে। আৰু হাজবেণ্ডক যেতিয়া নেদেখি পেলাই সুধিব তেতিয়া কি বুলি ক'ম? তোমাৰ ফেমিলিত কোন কোন আছে? মই আৰু মোৰ ছোৱালীজনী। কাহিনীটো একদম ধুনীয়া হৈছে মানে। যিটো শব্দত লুকাই আছে ইয়াৰ অৰ্থ, এটি জিয়া কাহিনীৰ ওপৰত আধাৰিত এই চিনেমাখন যোৱা 17 মে'ত অসমৰ ভিন্ন প্ৰান্তৰ চলচ্চিত্ৰ গৃহসমূহত মুক্তি পাইছে আৰু ইতিমধ্যে এই চিনেমাখনে দৰ্শকৰ বিশেষ আচলতে আদৰ লাভ কৰা পৰিলক্ষিত হৈছে। আৰু আজি এই চিনেমাখনৰ সৈতে জড়িত কলা কুশলীসকল মোৰ সৈতে উপস্থিত আছে আৰু আপোনালোকৰ ওচৰলৈ আহিছোঁ। পোনপ্ৰথমে আটাইকেইগৰাকীক বহুত বহুত শুভেচ্ছা জনাইছোঁ যে আপুনি চিনেমাখনত এক্টিং কৰিছে, লগতে আপুনি গীততো কণ্ঠদান কৰিছে। কেনেকুৱা ধৰণৰ অনুভৱ বা দৰ্শকৰ পৰা যিহেতু ইতিমধ্যে মৰম পাইছে, কেনেকুৱা ধৰণৰ লাগিছে বাৰু? খুবেই ভাল লাগিছে আৰু এইটো খুব ৰিয়েলিষ্টিক ষ্টৰী এটা। গতিকে যিসকল লোকে চাইছে, কোনোবা নহয় কোনোবা মুহূৰ্তত তেওঁলোকে নিজকে কানেক্ট কৰিব পাৰিছে বা ৰিলেট কৰিব পাৰিছে, গতিকে খুব ভাল সঁহাৰিয়ে পাইছোঁ। সংগীতো খুব ভাল পাইছোঁ। ধন্যবাদ জনাইছোঁ। আৰু আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি প্ৰযোজনাৰ দিশটোৰ সৈতে জড়িত হৈছে, আপুনি মুখ্য চৰিত্ৰত অভিনয়ো কৰিছে, একেবাৰে পোনপ্ৰথমে অনুভৱ জানিব বিচাৰিছোঁ আপোনাৰ পৰা। মানুহে অত্যন্ত ভাল পাইছে, দেটছ সামথিং আমি মানে মানে অত্যন্ত বেছি ভাল লাগি আছে, কাৰণ মানুহবিলাকে ৰিভিউ দি আছে আৰু ৰিভিউবিলাকত এটা বস্তু আমি ন'টিচ কৰিছোঁ যে মানুহে কয় না ভাল লগা দিশ সেইটো, লগতেতো এইখিনি এইখিনি দুৰ্বল লাগিলে বা বেয়া লাগিলে এনেকৈ যে লিখে যে সেইটোও ইভেন আমি নাই পোৱা, ইমানেই পজিটিভ ৰিভিউজ পাই আছোঁ। ৰিকি শৰ্মা, আপোনাৰ চৰিত্ৰটো কেনেকুৱা ধৰণৰ বা দৰ্শকে আপোনাৰ চৰিত্ৰটো কেনেকৈ পাইছে মানে? মই একজেক্টলি অপজিট শৰ্মিষ্ঠা ইন দ্য ফিল্ম, তেওঁৰ লাভ ইণ্টাৰেষ্ট হয় মই। সাধাৰণতে আমি সদায় দেখি থকা যিসকল আমাৰ বন্ধু বান্ধৱ, যি ধৰণৰ মানুহ আমি লগ পাই থাকোঁ আমাৰ, ঠিক তেনেকুৱা ধৰণৰে এটা মোৰ কেৰেক্টাৰ। নাথিং লাৰ্জাৰ দেন লাইফ বা তেনেকুৱা হেৰি, চবেই ৰিলেট কৰিব পৰা বয় নেক্সট ড'ৰ বুলিকে ক'ব পাৰি। অ'ভাৰঅল যিটো চিনেমেটিক এক্সপিৰিয়েঞ্চ যিটো মানুহে পাইছে, মানুহে হাঁহিছে, মানুহে কান্দিছে, ছিটৰ পৰা শেষৰ ফালে উঠোঁতে মানে অলপ সময় লগাইছে, দে আৰ টেকিং দেয়াৰ টাইম to get up from their seats, so hokolwe khub bhal paise, so that is the positive side. Apuni cinema khono hoite ki dore joito hoyeche bar? Moi cinema khon ki boli kole moi cinema khon bahut khetrote joito, kintu moi ajot sampadokor kaam korisu aru logote color or kaam kiniu moi korisu. Bye bye. Swali joni kokole dangor kora to kohos kotha nohoy, kintu eya no bahu tumak la mur ekebar bhal lagane kotha bo. কাহিনীটো মানে আমাৰ লগত মিলি যায় আৰু।